বানৰ সংখাৰীৰ মাজতেই হাজোৰ বানাক্ৰান্তৰ মাজত দেখা দিছে অচিন ৰোগে। আশ্ৰয় শিবিৰত এতিয়া হাহাকাৰ বানাক্ৰান্তৰ। হাজোৰ বিষ্ণুৰাম মেধি সামূহিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি হৈছে অচিন ৰোগত আক্ৰান্ত বহু লোক। ইয়াৰ লগতে চৰ্মৰোগ, বিষ, জ্বৰ আদি বহু ৰোগে দেখা দিছে বানাক্ৰান্তৰ মাজত। কিন্তু বানাক্ৰান্ত শিবিৰত নাই পৰ্যাপ্ত স্বাস্থ্যকৰ্মী, নাই ঔষধ পাতি। আমাৰ যদিও অঞ্চলটোত পানী শুকোৱাৰ কিছু পানী শুকাব আৰম্ভ কৰিছে, কিন্তু তাত এতিয়া নতুনকৈ এটা ভয়াৱহ অৱস্থা দেখা দিছে। বিভিন্ন ধৰণৰ বেমাৰ আজাৰ আহিছে আৰু এই বেমাৰ আজাৰৰ ফলত বহুতো মানুহ এতিয়া বেমাৰত ভোগ কৰি আছে। কিন্তু চৰকাৰে যি ধৰণে স্বাস্থ্য শিবিৰ দিব লাগিছিল, এতিয়ালৈকে সেই পৰ্যাপ্ত পৰিমাণৰ স্বাস্থ্য শিবিৰ দিয়াত চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। আমাৰ ঘৰতো এক গল পানী হৈছে বানপানীত। এই ল'ৰাটোৰ ৰাতি তাৰমানে পানী খচাৰ কাৰণে মানে বিষ হৈ গৈছে। এতিয়াতো নাৱৰে কিবা কৰি আনিলোঁ, আনি পেলাই মেডিকেল ভৰ্তি গৈছে। এতিয়া সোনকালতে আৰু চৰকাৰে মানে চিকিৎসাটো কৰিলে আৰু ভাল পাওঁ আমি, আমিও গৰীব মানুহ। নাৱৰে চিকিৎসালয়ত ভৰ্তি কৰিব লগা হৈছে ৰোগীক। এতিয়া এনেকৈ এক অবৰ্ণনীয় পৰিৱেশ সৃষ্টি হৈছে হাজোত। কামৰূপৰ পৰা মৃদুল প্ৰীতম ডেকাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।